এতিয়াৰ পৰা বজালি হল নতুন জিলা, পূৰ্ণাংগ জিলালৈ উন্নীত হল বজালি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে বজালি প্ৰশাসনিক মহকুমাক পূৰ্ণাংগ জিলালৈ উন্নীত কৰে। বজালিত উপস্থিত হৈ পাঠশালা স্থাপন হ'বলগীয়া 4.68 কোটি টকীয়া দুগ্ধ সংশোধন উদ্যোগৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীয়ে। আৰু এতিয়াৰ পৰা বজালি হল নতুন জিলা আৰু পূৰ্ণাংগ জিলালৈ উন্নীত হল বজালি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে বজালি প্ৰশাসনিক মহকুমাক পূৰ্ণাংগ জিলালৈ উন্নীত কৰে। আমাৰ